stupid. Ki saya sili, not holy kya hiyatok. Or muk sablay choyam. Police dile horpona hobo. Now go. Toi ki kuyeso, cha. सिनेमा बनाओ लो बहुत सपनो। ओ, आज मौज सिनेमा बनाओ। आमी हिमीत व्यवस्था है, आमी बहुत कोस्टो कोई, आमी खोर-खोर सॉर्टिंग किस्मान आमी बनाऊं। বহুত বস্তুৰ অভাৱ আমি সীমিত ব্যৱস্থাৰে বনাই এই অন্ধকাৰ ঢুকৰ মুখ নামৰ যিখন ছবি ইতিমধ্যে আমাৰ আজি এৱাৰ্ডটো পাইছোঁ সেই ছবিখন আমি ডিচেম্বৰ মাহত 2020 চনৰ ডিচেম্বৰ মাহৰ শেষৰ ফালে মুক্তি লাভ কৰিছিলে ইউটিউব যোগেদি সেই ছবিখন আমি ছেপ্টেম্বৰ মাহৰ অক্টোবৰ মাহৰ প্ৰথম সপ্তাহত আমি তাৰ ঘোষণা কৰিলে যে আমাৰ ছবিখনে বেষ্ট ৰিয়েলিষ্টিক ড্ৰামা ফিল্ম হিচাপে পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে উক্ত যিটো আমাৰ পুৰস্কাৰ লাভ কৰিছে সেইখন ইণ্ডিয়ান ক্ৰিয়েটিভ মাইণ্ড ফিল্ম ফেষ্টিভেল কলিকতাত অনুষ্ঠিত হৈছিল তাৰ দ্বাৰা আমাৰ এই ছবিখন আজি এৱাৰ্ডটো আহি পালে আমি আজি এই এৱাৰ্ডটো পাই পেলাই বহুত সুখ অনুভৱ কৰিছোঁ আপোনালোকে আশা কৰোঁ আগলৈ আমাক মৰম চেনেহ দি যাব আৰু আমাক কাম কৰাৰ প্ৰেৰণা যোগাই যাব বুলি আশা কৰিলোঁ লিখকনাথৰ আমাৰ মাজলৈ এটি গৌৰৱ কঢ়িয়াই আনিলে সৰ্বভাৰতীয় পৰ্যায়ৰ তেখেতৰ এখন ছবি অন্ধকাৰৰ ঢুকৰ মুখ এই ছবিখনে কলিকতাৰ ফিল্ম ফেষ্টিভেলত বেষ্ট ৰিয়েলিষ্টিক ড্ৰামা ফিল্ম বুলি স্বীকৃতি পাইছে সেইকাৰণে আমি আজি গৌৰৱান্বিত আৰু আমি লিখকনাথলৈ আন্তৰিক শ্ৰদ্ধা জনাইছোঁ ই জামগুৰিহাটৰ কাৰণে এক সুখবৰ ভৱিষ্যতলৈ যাতে আমাৰ জামগুৰিহাটৰ পৰা এনেধৰণেৰে সন্মান কঢ়িয়াই আনি আমাৰ জামগুৰিহাটৰ সাংস্কৃতিক জামগুৰিহাটখন চহকী কৰি তুলিব পাৰে তাৰ বাবে সকলোকে আহ্বান জনাইছোঁ